নথকা হলে আমার যে কি হল হয়? খুড়ি, এবার আপনি কি কৈছে? পিঙ্কি জানো মোর ভন্টি নহয়। প্রিয়া, মই তোমাক জানি নাজানি বহুত বেয়া ব্যবহার করিলো, আর মই তোমাক ভুলো বুঝিছিল। আজিহে মোর চকু খোল খালে। দেউতা ঢুকুয়ার পাছত মায়ে সকল বস্তু লৈ গুছি গল, যদিও এই গহনা কেইপদ ইয়াতে থৈ গল। পাক্কা ইনফরমেশন নে? একদম পাক্কা, আপুনি সোনকালে আহক। ঠিক আছে, গৈ আছো। ঠিক আছে। যাওঁতে ভালদরে লাহে লাহে চলাই যাব দিয়া, চিন্তা নকৰিবা। প্রিয়া, তুমি সময় পালে আমার তালৈ কিন্তু আহি থাকিবা, তোমালৈ আমার বহুত মনত পৰিব। যাও, সময় পেলে আমার ফেলে আহিবা। হব দিয়া, আর কন্দা কটা করে না থাকিবা। উঠ র, বাই বাই। বাই বাই। ওই নাম কি হল, রখা দিলি যে? নাম আক হল কি? নাম শুন, উফ কি নো কই থাকো, কি হল নো? তো গই থাকিবি। গই থাকিবি মানে? আরে মো ঘর থই না হ, মোর বিশেষ কাম এটা আছে, তো অটো এখন লৈ যাবি। তুই নাকি বিশেষ কাম উলাল আছে আৰু? আ তোকে জুকুট কে বেছি বেছি কৰিছ রে। একো বেছি কৰ না। আবা আরে আবা কসা কে যাওগে? তই থাক। আবা কোন না, সরি, মাই ফুট। অটো বা, তো অকলে আহিলি যে, কিয়ত আহিলি? অটোত। অটোত আহিলি? আহিলো, তাতে কি হল? নহয় মানে, আর্মানদা থবলে নাহিলে কিয়? তার কথা মোক কেলে সুধি আছো? হা, তার মানে কেস কিছু গম্ভীর। মা জানি আ কি কেসৰ কথা পাতি আছা তোমালোকে? কেস মানে পাপা বা অটত কিয় আহিল তাকে খুদিছো। ও কথাটো ময়ো ভাবিছো। ঐ, ই আর্মান নাহিল যে থবলে দুদিন মানৰ বাবে কৈ বেছি দিন কৰিলে যে, তুমি গালি পাৰিবা বুলি ভয় কৰিছ সাগে? অ তোমাৰ জিহে খং। কাক কেতিয়া কি কৈ দিয়া একো ঠিকেই নাই। কি, মই কি কৰিলো? বাপৰে, ওহ ৰাম, সেইবোৰ একো নহয় অ, তাৰ বোলে বিশেষ কিবা কাম আছে। কি বিশেষ কাম? পুৰণা লেনদেন এটা ক্লিয়াৰ কৰিব আছে, এতিয়া ক'ত পাম তাক? মই আপোনাক এড্ৰেছটো দি আছো, এইটো লওক, এইটো এড্ৰেছ। কিন্তু দাদা, সি বৰ ডেঞ্জাৰ মানুহ হয়। মই তাতকেও বেছি ডেঞ্জাৰ আছে, গমেই পোৱা নাই। চিন্তা কৰিব নালাগে, তাৰ লগত অলপ কথাহে পাতিম। আচ্ছা শুন, এটা কাম কৰিবি, এইটো ৰাখ। হে দাদা, কি কৰিছে? নালাগে, চাহ খাবি ল। থেংক ইউ, মই গৈ থাকোঁ দে। ঠিক আছে, যাব। ফালতু কথা কৈ মোৰ গৰম নকৰিবি, ডিঙি মোহাৰি পেলাম। মই সঁচাকৈ কৈছো, চাও এই দাদা, সঁচাকৈ কৈছো, সঁচাকৈ কৈছো, সঁচাকৈ কৈছো, চাও এই দাদা, হল বুলি ইমান জোৰকৈ ধৰিব লাগে নেকি? হা, তই ক'ত গম পালি? সেই চাইডৰ পৰা চবেই কৈছে,
সেই সববোৰ কোন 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 মানে মাইকেল, ৰাকেশ হস্পিটেলত আছে বোলে এতিয়া। আৰমানৰ মাৰ খাই মাইকেল হস্পিটেলাইজ, সি চলা সেই কোন কলেজলৈ জীয়াই আছে কিয়? মই কিন্তু কথা এটা ভাবিছোঁ কি, সি বাৰু কেনেবাকৈ আমাৰ কিছুমান কথা গম পাই গ'ল নেকি? আৰু গম পাই গ'ল যদি আমাৰ কাৰণে কিন্তু বৰ বিপদ হ'ব। চুপ থাক, ননচেন্স। কি হ'ল? পিছত কম। পিছত কি? তই যেতিয়া আমাৰ মাজত এটা গেপ আনিব বিচাৰিছ, মই আৰু লাগি নাথাকো। বাই বাই। ঐ শুনচোন শুনচোন শুন শুন শুন, ঐ চা, আজিলৈকে জানো মই তোৰ পৰা কিবা কথা লুকুৱাইছোঁ, কিবা নোকোৱাকৈ আছোঁ। তেনেহ'লে তোৰ কি বিশেষ কাম আছিল, ক'লৈ গৈছিলি? মই ইমানকৈ সুধি থকাৰ পিছতো নকওঁ কিয়? চা, কিছুমান কথা কোৱাৰ নিৰ্দিষ্ট এটা সময় থাকে। এনেকুৱা কি কথা হ'ব পাৰে যিটো কথা মোক ক'বলৈ তোৰ দিন, বাৰ, গ্ৰহ, নক্ষত্ৰৰ প্ৰয়োজন হ'ল? বুজিছো কি, তই চেঞ্জ হৈছ। হে ভগৱান, তই যে নহয়। মই কি হা, মই কামোৰ হা, মই কামোৰটো ঠিক আছে, আজিৰ পৰা মই তোক কেতিয়াও নাকামো, মই কোনো ধৰণৰ প্ৰশ্ন নকৰো তোক, হ'লতো? তোক স্পেচিয়েলি ইনভিটেচন দিব লাগিব নেকি? পাৰ্টি? হঠাৎ তই সঁচাকে পাগল হলি বুইছ? ভাবিছ যদি তোৰ উপায় নাই। আৰমান, কি হল, নাহ কিয়? গৈ আছো মা। ঐ মায়ে মাতিছে, এতিয়া ৰাখো। মই সেইবোৰ পাৰ্টি চাৰ্টিলৈ যাবলৈ নাই, মোক আৰু ফোন কৰি নাথাকিবি। আৰে বাবা, ফোন নকৰোঁ, তই ওলাই থাকিবি, মই লৈ আহিমগৈ, হ'ব? মাই ফুট। ঐ হেল্ল', খেলৰ লগত যদি আমাৰ কেছটোৰ কোনো সম্পৰ্ক নাই তেনেকে, যদি সি কিবা গম পাইছে আৰু যদি তই মাৰ খাই কিবা আমাৰ কথা কৈছ, তেনেহ'লে কি হ'ব জানি ল'বি। এই ইমান ডাঙৰকৈ নক'বি, এতিয়া পৰি আছে বুলিহে কাইলৈ উঠাৰ লগে লগে তোৰে মোৰে অৱস্থা একেই হ'ব।